ফুট জলকীয়া যে ৰোপন কৰিছিলো আপোনালোকৰ ভিডিঅ' দিছিলো কেনেদৰে ভোট জলকীয়া ৰোপন কৰিলে সোনকালে ডাঙৰ হয় লগতে ভাল প্ৰডাকশ্যন হয় গতিকে আজি আপোনালোকক সেয়া ভোট জলকীয়া কেইডাল মই দেখুৱাই দিছো যোৱা মাহত এই পুলিখিনি ৰোপন কৰা হৈছিল একেবাৰে সৰু সৰু আছিলে যিসকলে ভিডিঅ'টি চাইছে তেওঁলোকে গম পাইছে আৰু যিসকলে জানিব বিচাৰে সেই ভিডিঅ'টো চালে গম পাব ভোট জলকীয়া কেনেকৈ ৰোপন কৰিলে সহজতে ডাঙৰ হয় আৰু আজিৰ বিষয়টো হৈছে আপোনালোকৰ ভোট জলকীয়াৰ পাতবোৰ যে লেৰেলি যায় লগতে পোক ধৰে বা ফোট জলকীয়াটোত পচি যোৱাৰ নিচিনা হয় তাৰ কাৰণ কি কাৰণে তেনেকুৱা হয় সেইখিনি আপোনালোকক ক'ম বহুত বেছি জেকা ঠাইত ভোট জলকীয়া ৰুব নালাগে এঢলীয়া ধৰণৰ ঠাইত ৰুলে ভাল লগতে এঢলীয়া নহ'লেও মাথো মুঠতে যাতে জেকা ঠাই নহয় সেইটো লক্ষ্য ৰাখিব লাগে জেকা হ'লে ভোট জলকীয়াবোৰ যে পচি যোৱা সমস্যাটো হয় জেকা লাগিলে তেনেকুৱা হয় লগতে পাতবোৰ যে লেৰেলি যায় এটা বগা বগা পোক হয় সেই সমস্যাটো নোহোৱা কৰিবলৈ কি কৰিব লাগে তাকেই আজি আপোনালোকক মই ক'ম তাৰ বাবে আপোনালোকে যিটো আমি কাপোৰ ধুবলৈ ডিটাৰজেন্ট মানে চাৰ্ফ ব্যৱহাৰ কৰোঁ সেয়া চাৰ্ফ ল'ব ধৰি লওক এবাল্টি পানীত আপোনালোকে দুচামুচমান চাৰ্ফ দিব দুচামুচ ছাৰ্ফ দি ধুনীয়াকৈ মিহলি কৰি সেই চাৰ্ফৰ পানীখিনি মাজে মাজে আপোনালোকে ফুট জলকীয়া তিয়হ বা যিকোনো পাচলিত আপোনালোকে ছটিয়াই দিব পাৰিব আৰু ফুলতো দিব পাৰিব তেতিয়া আপোনালোকৰ যি পোক পতংগ লাগে সেইবোৰ নোহোৱা হ'ব আৰু যি দৰৱ পায় অৱশ্যে বিভিন্ন কিন্তু যিহেতু মই ঘৰুৱা পদ্ধতিবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইবাবে মই ঘৰুৱা পদ্ধতিয়ে কৈছোঁ ছাৰ্ফৰ পানী আপোনালোকে মাজে মাজে ছটিয়াই দিব তেতিয়া আপোনালোকৰ পোক লগা সমস্যাটো নোহোৱা হ'ব লগতে ফুল যিহেতুকে ভাল পাওঁ বিভিন্ন ফুল আছে তাৰো অকণমান দৃশ্য দেখুৱাই দিছোঁ আপোনালোকক আৰু ফুলবোৰতো আপোনালোকে তেনেকৈ চাৰ্ফৰ পানী লগতে মহানিম তিতাৰ পাত আপোনালোকে মিক্সিত হ'লেও পতাত হ'লেও পিচি বটল এটাত ভৰাই থ'ব পাৰে ৰসখিনি আৰু সেয়া মাজে মাজে যদি স্প্ৰে' কৰি থাকে তেতিয়াহ'লে ফুলৰ টাবত পৰুৱা নহয় লগতে আপোনালোকৰ ভোট জলকীয়াটো পোক নহয় আৰু লগতে পাতবোৰো লেৰেলি নাযায় কিমান ধুনীয়া হৈছে দেখিছেনে গছ কেইডাল ৰহ কঢ়িয়া আৰু বৰ বেছি দিনো হোৱা নাই ফুল ফুলিছে এতিয়া লাগিবই আৰু মোৰ লগতে ইয়াৰ মৰিচা শাক আছিলে মই বোলো আজি লৈয়ে যাওঁ একেলগে খাব পাৰিম সেইবাবে উঘালি ল'লোঁ আৰু ঘৰতে এনেকৈ খেতিখন কৰিলে যেতিয়া ভাল হয় কিমান যে ভাল লাগে আপোনালোকক যিহেতুকে ৰৌতে দেখুৱাইছিলোঁ আৰু কৈছিলোঁ ডাঙৰ হ'লে দেখুৱাম সেইবাবে আজি দেখুৱালোঁ আপোনালোকক বহুত বেছি ভাল পাওঁ এনেদৰে মই বিভিন্ন খেতি বাতি কৰি সময়খিনি ব্যস্ত ৰাখি পেলাই সিমান ধুনীয়া হৈছে ভোট জলকীয়াখিনি আৰু আছে পিছফালে সেইখিনিও আপোনালোকক দেখুৱাম এইখিনি যিহেতুকে ৰৌতে দেখুৱাইছিলোঁ সেইবাবে দেখুৱাই দিছোঁ এয়া এনেকৈ হ'লে ঘৰতে তেতিয়া আচাৰৰ বাবে আৰু কিনিব লগা নহয় লগতে সাপৰ বাবেও কিনিব লগা নহয় যিহেতুকে ফ্ৰুট জলকীয়াটো অকণমান কষ্টলি হয় দাম বেছি এইয়া এয়া আপোনালোকে লগাইছেনে আৰু এই পদ্ধতিকেইটা জানিছিল নে জনাবচোন লগতে মাজে মাজে অকণমান গোবৰ মানে শুকান গোবৰটো চাইডে চাইডে দি দিম একেবাৰে গুৰিত দিব নালাগে অকণমান আঁতৰত দিব লাগে শুকান গোবৰটো মাজে মাজে দি পেলাই মাতি দিব লাগিব দুদিনমান পিছত আকৌ গুৰিত এয়া বহুত ভাল লাগিছে আৰু সদায় যিহেতুকে চাবলৈ নাহো মই আহোঁ মাজে মাজে চাওঁ মাজে মাজে পানী দিওঁ আৰু এইকেইদিন পানী দিয়াৰ প্ৰয়োজনো হোৱা নাই কাৰণ বতৰ সেমেকা যে সেইবাবে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে উপকৃত হ'ল আৰু লগতে উপায়কেইটাও জানিলে আপোনালোকেও চাৰ্ফৰ পানী লগতে মহানিম কেইটাৰ যি আপোনালোকৰ ৰসটো উলিয়াই পেলাই পানীৰ লগত মিহলি কৰি মাজে মাজে স্প্ৰে' কৰি থাকিব বিভিন্ন ফুল জিকা তিঁয়হ সকলোতে পাৰিব কোনো সমস্যা নাই আৰু তেতিয়া পোক লগা সমস্যাটো আপোনালোকৰ একেবাৰে নোহোৱা নোহোৱা হ'ব লগতে আপোনালোকৰ যদি ফুলৰ টাবত পৰুৱা হয় তাতো আপোনালোকে ব্যৱহাৰ কৰিব তাৰ উপৰিও আপোনালোকে ফুলৰ টাবত যদি কৰ্পূৰটো গুৰি কৰি পেলাই ছটিয়াই দিয়ে তেতিয়াও কিন্তু পৰুৱা নাথাকে কৰ্পূৰ মানে শোৱা কৰ্পূৰটো আৰু লগতে আপোনালোকৰ নেপথেলিন গুটি যিটো আছে সেইটোও যদি গুড়ি কৰি আপোনালোকে ফুলৰ টাবৰ চাইডে চাইডে ৰাখি দিয়ে তেতিয়াও কিন্তু পৰুৱা একেবাৰে নহয় মই ঘৰুৱা পদ্ধতিকেইটাই আপোনালোকৰ লগত কৈছোঁ বাকী বিভিন্ন মেডিচিন পায় এইবোৰ ফুলৰ ভিটামিন বা তেনেকুৱা কিন্তু সেইবোৰ মই আপোনালোকৰ শ্বেয়াৰ যিহেতু নকৰোঁ ঘৰুৱা পদ্ধতিয়ে কৰোঁ সেইবাবে কৰিলোঁ আশা কৰোঁ উপকৃত হ'ব ভিডিঅ'টিৰ পৰা